হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং সকলোকে আজিৰ ভিডিঅ'টো মই চাহ বনোৱাৰ পৰা ষ্টাৰ্ট কৰিছোঁ টোপনিৰ পৰা উঠি কাপোৰযোৰ চেঞ্জ কৰিলোঁ তাৰপিছত দাঁত ব্ৰাছ কৰি কিনে ডাইৰেক্ট আহি গ'লো পাকঘৰত চাহ বনাবলৈ আমাৰ ঘৰত মা আৰু মোৰ বাহিৰে কোনেও চাহ নাখায় মই অকল নিমকিৰ লগতে চাহ খাই আছোঁ মায়ে আজি অকল খালী চাহ খাব বৃহস্পতিবাৰ হয় পূজা দিয়াৰ পিছত মায়ে কিবা কিবি খাব তাৰ কাৰণে এতিয়া খালী চাহ খাই আছে চাহ খাই তাৰপিছত দুটাৰ কাৰণে অলপ ভাত উঠাই দিছোঁ কাৰণ দুটা ৰাতিপুৱা চাহ নাখায় আৰু এইফালে নাৰিকল টেমাটো গৰম হ'ব দিছোঁ আৰু আজি হ'ব কলাজিৰা বটা আৰু হ'ব নাৰিকল বটা হে নমস্কাৰ গুড মৰ্ণিং সকলো জানবি ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ আৰু এবাৰ আশা কৰিছোঁ আপোনালোকে ভালে আছে আপোনালোকক আশীৰ্বাদ ময়ো ভালে আছোঁ আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ ৰাতিপুৱা আঠটাৰ পৰা ৰাতিপুৱাৰ ভাত হৈ গৈছে আমাৰ কলাজিৰা বটা কৰিছোঁ আৰু মায়ে কৰি আছে নাৰিকল বটা দেউতা বজাৰলৈ আহিছে আমাৰ কেইটামান কাম বাকী আছে ঘৰ মচিব আছে মায়ে সেইফালে কাপোৰ দি আছে মোক ঠাণ্ডা লাগিব বুলি মায়ে কাপোৰ দিয়া নাই সেইকাৰণে মই ধোৱা নাই এতিয়া ঘৰ মুচিম ঘৰ মুচি পেলাই গা ধুম তাৰপিছত ভাত খাম তো আপোনালোকে সম্পূৰ্ণ ভিতৰত চাই থাকিব কামবোৰ কৰি মেলি গা ধুই তাৰপিছত ভাত খাম বুলি ভাবিছিলোঁ কিন্তু পিনাকৈ আহি পালে সি আহি পিনে ৰৈ আছে মোৰ লগত ভাত খাবলৈ যোৱাকালি দুই ধৰণৰ মাছ বনোৱা হৈছিলে সেই চব্জিবিলাক আছিলেই কাৰণ দেউতাই ৰাতিপুৱা মাছ চব্জি খোৱা নাই আৰু এইফালে মায়ে কলাজিৰা বতাহ আৰু নাৰিকল বতাহ কৰিছিলে আজি ৰাতিপুৱা সেইখিনিৰে ভাত খোৱা হৈছে আমাৰ আৰু এইফালে দাদাও ঘৰত নাই দাদা যোৱাকালি গুৱাহাটীত গৈছিলে আজি আহিব ভাত খাই উঠোৱাৰ পিছত বাকী ৰৈ যোৱা কামবিলাক কৰিলোঁ বেছি দূৰ দৌৰিকৈ কাম কৰিলে গাটো বেয়া লাগে যাইজ তাৰ কাৰণে মই যিখিনি পাৰোঁ সেইখিনি কৰিব চেষ্টা কৰোঁ ৰাতিপুৱা কামখিনি কৰি ভাত খাই গা ধোৱা হৈ গৈছে সেই এতিয়া মই আছোঁ পাকঘৰত আৰু মই বনাই আছোঁ পাকঘৰত বনাম এতিয়া দুপৰীয়া খানা সেইফালে হৈ আছে কণী বইল মায়ে এইফালে পূজা দিয়া আছে আজি বৃহস্পতিবাৰ তাৰ কাৰণে পূজা দি অকণমান টাইম লাগে আৰু এইটো সময়ত মই পূজা দিব নোৱাৰোঁ তাৰ কাৰণে মোক পূজা দিয়া নাই মায়ে পূজা দিয়ে এতিয়া দুপৰীয়াৰ যি হ'ব মূলা দেউতা আনিছে বজাৰ পৰা আৰু এইফালে হৈ আছে আলু ডিম বইল তাত সি এতিয়ালৈকে দিয়া নাই গাখীৰ দিয়াৰ পিছত চাহ বনাম চাহ নাখালে গ্ৰাইচ এনাৰ্জি নাই আৰু মাৰো সেইফালে পূজা দিয়া হৈ গৈছে মই তলত বহি চব্জিবিলাক কাটি দি আছোঁ আৰু মায়ে সেইফালে বনাই আছে আপোনালোকে হয়তো ভাবিব পাৰে যে সদায় সদায় মায়েই কিয় ৰান্ধে কাৰণ মোৰ এতিয়া থাৰ্ড ছেমেষ্টাৰ চলি আছে মানে এইট মান্থ যিসকলে অলৰেডি মা হৈ গৈছে বা যিসকলে মা হ'ব তেওঁলোকে নিশ্চয় গম পায় যে এইটো সময়ত বেছি টাইমলৈকে বহিবও নোৱাৰি বেছি টাইমলৈকে থিয় হৈ থাকিবও নোৱাৰি আপোনাৰ গাটো এতিয়াই ভাল লাগিব এতিয়াই বেয়া লাগিব সকলোৰে ক্ষেত্ৰত যে একে হ'ব তেনেকুৱা নহয় কিন্তু প্ৰায় হয় আৰু এইফালে মা বনাই আছে ডিম আলু বিলাহীৰ লগত আৰু বনাব মূলা শুকান মাছৰ লগত আৰু আজি গাখীৰ দিওঁতে অলপ দেৰি কৰিছে তাৰ কাৰণে চাহ খোৱা হোৱা নাই আমাৰ দুপৰীয়া যোৱাকালি সন্ধিয়া পিনাকে মিঠাই লৈ আহিছিলে সেইটো খাবলৈ বাকী থাকিল ৰাতি মিঠাই খাব মই বহুত ভয় কৰোঁ কাৰণ মোৰ ঠাণ্ডা লাগি যায় সোনকালে আৰু যদি ঠাণ্ডা লাগে তেতিয়াহ'লে গল বিষ হ'ব তাৰ কাৰণে মই ৰাতি মিঠাই নাখাওঁ আৰু মায়ে এইফালে গৰম পানী কৰি দিছে কোনে কিমান ভাল পায় সেইটো আপুনি প্ৰেগনেঞ্চি টাইমত ভালদৰে বুজিব পাৰে দুপৰীয়া ভাত খোৱাৰ পিছত অলপ হ'লে গাটো ভাল লাগে এতিয়া ডাইৰেক্ট আহিছোঁ সন্ধিয়া সন্ধিয়া মোৰ কাৰণে লাল চাহ বনাই আছোঁ আদাৰে তাৰমানে মাথাটো অকণমান বিষাই আছিলে তাৰ কাৰণে ভাবিলোঁ আদা চাহ বনাই খাওঁ আৰু মাৰ কাৰণে বনাইছোঁ গাখীৰ চাহ মা খালী চাহ খাম বুলি কৈছে তাৰ কাৰণে মাক খালী চাহ দিলোঁ আৰু মই এইফালে লাল চাহত তিয়াই লৈছোঁ আখৈ আৰু নিমকি যোৱাকালি দাদা গুৱাহাটী গৈছিলে আজি আহি পালে আৰু আজি পিনাক গৈছে গুৱাহাটী আমাৰ পৰিয়ালৰ পাঁচজন সদস্য তাৰে ভিতৰত যদি এজনৰো নাথাকে ঘৰটো খালী খালি লাগে ৰাইচ ত' ৰাইচ এতিয়া টাইম হৈছে চাৰ নটা মই এতিয়া ভাত বনাইছোঁ পাকঘৰত আছোঁ ঠাণ্ডা পৰিছে ইমান পৰা নাই কম পৰিছে তাৰ কাৰণে চুৱেটাৰ পিন্ধিলোঁ ঠাণ্ডা লাগি যাব তাৰ কাৰণে ভয় লাগে চিংগেল থাকিলে বেলেগ কথা আছিলে তো আজি ভিডিঅ'টো ইয়াতেই ইন কৰিম বুলি ভাবিছোঁ ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকক কমেণ্টত জনাব নিশ্চয় আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপুনি যদি ফেচবুকৰ পৰা চাইছে তেতিয়াহ'লে মোৰ পেজটো ফ'ল' কৰিব অন্য এটা ভিডিঅ'ত আকৌ লগ পাম ভালে থাকিব বাই বাই